ভোটগ্রহণৰ দিনাও অব্যাহত থাকিল সংঘাত। সামগুৰিত কংগ্ৰেছৰ পুলিং এজেণ্টৰ সৈতে বিজেপি প্ৰাৰ্থীৰ সংঘাত। সামগুৰিত সাংবাদিকৰ গাড়ীত আক্ৰমণ দুৰ্বৃত্তৰ। তানজিনৰ মাধ্যমেৰে সামগুৰিত আধিপত্য বাহাল থাকিবনে ৰকিবুল হুছেইনৰ? দীপ্লৰঞ্জন শৰ্মাই উৰুৱাব পাৰিবনে সামগুৰিত জয়ৰ গেৰুৱা পতাকা? উপনিৰ্বাচনৰ দিন ঘোষণাৰ পৰা আৰম্ভ হোৱা হিংসা সংঘাত ভোটগ্ৰহণৰ দিনাও অব্যাহত থাকিল সামগুৰিত। বুধবাৰে অনুষ্ঠিত হয় ৰাজ্যৰ পাঁচটা বিধানসভা সমষ্টিৰ ভোটগ্ৰহণ। সামগুৰি, বিহালী, বঙাইগাঁও, ছিডলি আৰু ধলাই সমষ্টিৰ ভিতৰত সামগুৰিত সংঘটিত হয় কেইবাটাও বিক্ষিপ্ত ঘটনা। সামগুৰিৰ 2 নং খলিহামাৰীৰ এটা ভোটকেন্দ্ৰত বিজেপিৰ প্ৰাৰ্থী দীপ্লৰঞ্জন শৰ্মাৰে কংগ্ৰেছ প্ৰাৰ্থী তানজিল হুছেইনৰ পুলিং এজেণ্টৰ সংঘাতৰ সৃষ্টি হয়। বিজেপিৰ প্ৰাৰ্থীগৰাকীক কংগ্ৰেছৰ পুলিং এজেণ্টে ভোটগ্ৰহণ কেন্দ্ৰত সোমাবলৈ নিদিয়াৰো অভিযোগ। এই লৈ বিজেপিৰ প্ৰাৰ্থীগৰাকীৰে কংগ্ৰেছৰ পুলিং এজেণ্টগৰাকীৰ তীব্ৰ বাকযুদ্ধও হয়। আনহাতে এই ঘটনা সন্দৰ্ভত বিজেপিৰ প্ৰাৰ্থী দীপ্লৰঞ্জন শৰ্মাই কংগ্ৰেছৰ পুলিং এজেণ্টকহে দোষাৰোপ কৰে। তেওঁ লগতে দাবী কৰে যে যিমান ভোটত জিকিম বুলি ভাবিছিলোঁ তাতকৈ আমি বেছি ভোটত জিকিম। এইটো হৈছে ৰাইজৰ উৎসাহ, ৰাইজৰ আশীৰ্বাদ। মই আটাই ক'ম, আপোনালোকৰ ইমান দিন ইলেকশ্যন কভাৰেজ কৰিছে, এনেকৈ ৰাইজৰ মাজত উৎসাহ দেখা পাইছে নেকি 7টা বজাৰ পৰা? গতিকে আমি আগতে যিমান ভোটত জিকিম বুলি ভাবি আছোঁ তাতকৈ আজি বেছি ভোটত জিকিম, মোৰ আত্মবিশ্বাস আছে। 2 নম্বৰ কথা, ফেক্টৰ আৰু এটা আছে, আগতে চামগুৰিত যদি 11 চনত বা 16 চনত ফ্ৰী এণ্ড ফেয়াৰ ইলেকশ্যন হোৱাহেঁতেন তেতিয়া ৰকিবুল চেণ্টাগৰে নিজিকে। এইবাৰটো সম্পূৰ্ণ ফ্ৰী এণ্ড ফেয়াৰ ইলেকশ্যন। এতিয়া মই কুসুমতলী পঞ্চায়তত 2টা মই বুথত যাওঁতে মোৰ অধিকাৰ আছে, মই বুথৰ ভিতৰত সোমাব পাৰোঁ। 2জন কংগ্ৰেছৰ সদস্য, এজনে মোলৈ চোচা মাৰি আহিছিল, এজনে মোক হেৰি কৰিব, কিন্তু এবাৰটো তেওঁলোকে পৰা নাই, আগতে সোমাবই নিদিয়ে। এজনটো কৈছোঁ হাৰুণ ৰচিদ, আমি ইতিমধ্যে পুলিচক কৈছোঁ, আমি ফৰ্মেলি কমপ্লেইন কৰিম। তাকে পুলিং এজন নহয়, কংগ্ৰেছৰ গুণ্ডা আছিল ৰকিবুল চেণ্টাগৰে, প্ৰত্যেকটো বুথত কিছুমান কংগ্ৰেছৰ গুণ্ডা পাগলে পুহি ৰাখিছিল, এই গুণ্ডাৰ এতিয়া কাম নাইকিয়া। অকল এয়াই নহয়, চামগুৰিৰ খলিহামাৰীত বিজেপি প্ৰাৰ্থী দীপ্লৰঞ্জন শৰ্মাক বাট আগুচি ধৰে ভোটাৰে। বিজেপিয়ে দাদাগিৰি কৰাৰো অভিযোগ ভোটাৰৰ। আনহাতে আৰক্ষীয়ে লাঠি চালনা কৰাৰো অভিযোগ ভোটাৰৰ। ইফালে চামগুৰিত ভোটগ্ৰহণৰ মাজতে এগৰাকী সাংবাদিকৰ বাহনতো দুৰ্বৃত্তই আক্ৰমণ কৰে। পূব শালপাৰাত সংঘটিত এই ঘটনাত সাংবাদিকগৰাকীৰ বাহনখনৰ বিস্তৰ ক্ষতি হয়। অৱশ্যে একাংশই সাংবাদিকগৰাকী ভুৱা সাংবাদিক বুলিহে অভিযোগ কৰিছে। এনে ঘটনাৰ মাজেৰে সমাপ্ত হয় চামগুৰি বিধানসভা সমষ্টিৰ উপনিৰ্বাচনৰ ভোটগ্ৰহণ। কিন্তু প্ৰশ্ন হয়, চামগুৰিত 2001 চনৰ পৰা অক্ষত থকা ৰকিবুল হুছেইনৰ দুৰ্গ এইবাৰো থাকিবনে? সমষ্টিটোত কংগ্ৰেছৰ তানজিল হুছেইন নে বিজেপিৰ দীপ্লৰঞ্জন শৰ্মা জয়ী হয় তাৰ বাবে অপেক্ষা কৰিব লাগিব 23 নৱেম্বৰলৈ। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।